হ্যালো, সকলোকে সৰস্বতী পূজাৰ ওলগ জনালো। সকলোৱে সৰস্বতী মাতৃক পূজা কৰি হ'ল, এতিয়া আমি ক্লাছ কৰিম, ঠিক আছেনে? সকলোৱে সৰস্বতী মাতৃক পূজা কৰিলো, এতিয়া ক্লাছ কৰিম। হেপী ভেলেণ্টাইন ডে নহয়, এতিয়া হেপী ভেলেণ্টাইন ডে নাই হোৱা, টাইম আছে, আমিও যাম হেপী ভেলেণ্টাইন ডে, আমিও কৰিম, হয়নে? টাইম আছে, সৰস্বতী পূজাত আমিও বেলেগ কলেজত ফুৰিবলৈ যাম, টাউনত ওলাই যাম, সময় আছে, ছাকচেছ হ'বলৈ আছে, কাম আছে এতিয়া, হয়নে? কাম কৰিম, পঢ়াৰ পঢ়িম, পঢ়ুৱাই পঢ়ুৱাম, সেইখিনি হোৱাৰ পাছত যেতিয়া ভাবিম যে মোৰ আজিৰ পৰা বা মই এই সময়কণত মই ফুৰিবলৈ যাব পৰা হৈছোঁ, তেতিয়াহে যাম, তাৰ আগত কাম কৰিম, ঠিক আছেনে? চব বাহিৰত সৰস্বতী পূজা, ঠিক আছে? গোটেই কলেজত ল'ৰা ছোৱালী ভৰ্তি, এই আমাৰ লগৰবোৰো গৈছে, দুই এজনে ফোনো কৰিছে, যাব দিছিলে কলেজলৈ, এবাৰ যাব নোৱাৰোঁ কাৰণ ক্লাছ কৰিব লাগিব, হয়নে? আৰু কালি ক্লাছ কৰিব পৰা নহ'লে, কাৰণ সৰস্বতী পূজাৰ কাৰণে আমাৰ চেণ্টাৰ অলপ চাফা তাফা কৰা হ'ল, সেইকাৰণে আমি ক্লাছবোৰ কালি নকৰিলোঁ। চ' আজিৰ পৰা ক্লাছবিলাক আকৌ হৈছে ধুনীয়াকৈ। আৰু আজি সৰস্বতী পূজা বুলি বহুতে নপঢ়ে, কিন্তু সৰস্বতী পূজা বুলি নপঢ়াৰ কাৰণে নাই, সৰস্বতী মাতৃক আজি আমি বেছিহে পূজা কৰিব লাগে, হয়নে? বেছিহে পূজা কৰিব লাগে আজি আমি সৰস্বতী মাতৃক, কিয় বেছি পূজা কৰিব লাগে? কাৰণ কি, আজি আমি পঢ়াবিলাক এজ এ মন্ত্ৰ হিচাপে ধৰি, আমি মন্ত্ৰ, আমি সৰস্বতী মাতৃৰ ওচৰত কৰা কিছুমান মন্ত্ৰ উচ্চাৰণ বুলি আমি ধৰি আজি পঢ়িম, ঠিক আছেনে? অ'কে, আমি কি পঢ়ি আছিলোঁ, জিঅ'গ্ৰাফি, সৰস্বতীৰ নাম লৈ পেলাই ইণ্ডিয়ান জিঅ'গ্ৰাফি আমি আৰম্ভ কৰিছোঁ। আৰু ভগৱানক এইটোৱে চিন্তা কৰিব যে আমি আকৌ যাতে ভগৱান আকৌ বেলেগে ৰিভাইজ কৰিবলৈ আমাক যাতে আপুনি থৈ নিদিয়ে, আৰু একেবাৰে হৈ যায় গোটেইখিনি, যিখিনি পঢ়িম আমাৰ গোটেইখিনি তাতে একেবাৰে হৈ যায়। চ' আমি কি কৰিছোঁ, পঢ়াত আৰম্ভ কৰিছোঁ, ঠিক আছেনে? পঢ়িবলৈ লৈছোঁ, ইণ্ডিয়ান জিঅ'গ্ৰাফি, আমি ভাৰতৰ ভৌগোলিক বিভাজন পঢ়ি আছোঁ। ভাৰতৰ ভৌগোলিক বিভাজনত আমি কি পঢ়িলোঁ, আমি পঢ়িলোঁ উত্তৰৰ বিশাল পৰ্বতমালা পঢ়িলোঁ, মানে আমি উত্তৰৰ বিশাল পৰ্বতমালা পঢ়িলোঁ। উত্তৰৰ বিশাল পৰ্বতমালা আমাৰ হৈ গ'ল, উত্তৰৰ বিশাল পৰ্বতমালা এবাৰ ৰিভিজন কৰি দিছোঁ, কাৰণ ঘৰত নপঢ়িলেও হ'ব তেতিয়া, ঠিক আছেনে? আমি উত্তৰৰ বিশাল পৰ্বতমালা পঢ়িলোঁ, তাত আমি পালোঁ ট্ৰান্স হিমালয় পালোঁ, ট্ৰান্স হিমালয় কমপ্লিট, ট্ৰান্স হিমালয় সেইখন হিমালয় কোৱা হয় যিটো হিমালয় আমাৰ ফালৰ পৰা দেখা পোৱা নাযায়, চাইনা ফাললৈ পৰে, ঠিক আছে? চাইনা ফাললৈ পৰে। আৰু এইফালে জম্মু কাশ্মীৰত কি আছে, জম্মু কাশ্মীৰত কি আছে, আৰু আমাৰ এইটো চাইনা, চাইনা ফালে কি আছে, কৈলাশ পৰ্বত, কি আছে, কৈলাশ পৰ্বত, কৈলাশ পৰ্বত আছে, কৈলাশ পৰ্বত আছে, হয়নে? কৈলাশ পৰ্বত আছে। তাৰপৰা এইফালে জম্মু কাশ্মীৰত কি আছে, আমাৰ জম্মু কাশ্মীৰত কি আছে, জম্মু কাশ্মীৰ ফালে আমাৰ চাৰিটা পৰ্বত আছিলে, কলিজা, হয়নে? কি আছিলে জানে, কাৰাকোৰাম, লাডাখ, লাস্কাৰ পিপাছ, আৰু এইফালে কি আছিলে, গ্লেচিয়াৰ আছিলে, হয়নে? সেইখিনি আমি পঢ়া কমপ্লিট কৰিলোঁ। ট্ৰান্স হিমালয়ৰ পাছত আমি পঢ়িলোঁ কি, গ্ৰেটাৰ হিমালয়, গ্ৰেটাৰ হিমালয় পঢ়িলোঁ, গ্ৰেটাৰ হিমালয় কমপ্লিট কৰিলোঁ, গ্ৰেটাৰ হিমালয় কমপ্লিট কৰিলোঁ। গ্ৰেটাৰ হিমালয়ত আমি কি পাইছিলোঁ, নাংগা পৰ্বত পাইছিলোঁ, হয়নে? নাংগা পৰ্বত, নাংগা পৰ্বতৰ পৰা আমি ক'ত গৈছিলোঁ, নাংগা পৰ্বতৰ পৰা আমি সিফালে গৈছিলোঁ নামচা বাৰুৱা, হয়নে? নামচা বাৰুৱা, নামচা বাৰুৱালৈকে আমি গৈছিলোঁ। ভিজিবিলিটি চাই ল'বা হা, নামচা বাৰুৱালৈকে আমি গৈছিলোঁ, সেইখিনি পঢ়িলোঁ। তাৰপৰা আমি পঢ়িলোঁ মৃদুল হিমালয়, আমি কি পঢ়িলোঁ, মৃদুল হিমালয়, মৃদুল হিমালয় হৈ গ'ল, মৃদুল হিমালয় পঢ়া হৈ গ'ল, নেনিতাল, ৰাণীখেত, সেইখিনি হৈ গ'ল, হয়নে? তাৰপৰা আহিলোঁ শিৱালিক, শিৱালিকৰ বিষয়ে পঢ়া হৈ গ'ল। এই শিৱালিকৰ এটা পাৰ্ট হয় কি হয়, কি হয়, আন্দামান, হয়নে? আন্দামান এটা কি হয়, আমাৰ শিৱালিক হিমালয়ৰ এটা পাৰ্ট হয়। তাৰপৰা কি হৈছে, ই মেঘালয়, ই মিজোৰামত কি হৈছে, আৰাকান পৰ্বত, ই মিজোৰামত কি নাম লৈছে, আৰাকান পৰ্বত, আৰাকান পৰ্বত হৈ পেলাই ই তললৈকে গুচি গৈছে। এইখিনি আমাৰ হিমালয় গোটেইখিনি পঢ়া হৈ গ'ল, হয়নে? নেক্সট আমি পঢ়িলোঁ আমাৰ কি, উত্তৰৰ সমতল ভূমি মানে নাৰ্ডাৰ্ণ প্লেইন, নাৰ্ডাৰ্ণ প্লেইনৰ বিষয়ে পঢ়িলোঁ আমি। এই নাৰ্ডাৰ্ণ প্লেইনত আমি গোটেইখিনি কভাৰ কৰি ল'লোঁ, হয়নে? ভাংগাৰ এৰিয়া পঢ়িলোঁ, ভাংগাৰ পঢ়িলোঁ, তাৰপৰা তেৰাই পঢ়িলোঁ, তাৰপৰা খাদাৰ পঢ়িলোঁ, তাৰপৰা কি বলো, বাংগাৰ পঢ়িলোঁ, তাৰপৰা আমি বাংগাৰ পঢ়িলোঁ, ঠিক আছে? তাত কি হয়, ব্লেক চইল থাকে, ব্লেক চইল, ইয়াৰ মাটিখিনি কি হয়, বৰ এটা সাৰুৱা নহয়। কি খেতিৰ কাৰণে বিখ্যাত হ'ব, কপাহ খেতিৰ কাৰণে ভাল, মানে কপাহ খেতিৰ কাৰণে ভাল,
কপাহ খেতিৰ কাৰণে ভাল বুলি আমি পঢ়িলোঁ। এইখিনি আমি কমপ্লিট কৰি পঢ়িলোঁ। তারপর আমি কি পড়লো, উত্তর হয়ে গেল আমার উত্তর ফল, হ্যাঁ আমি আমি উত্তর হয়ে গেল, আমি দক্ষিণাত্য মালভূমি পড়িয়েছিল, হ্যাঁ দক্ষিণাত্য আমি মালভূমি পড়িয়েছিল, দক্ষিণাত্য মালভূমি আমি পড়া হয়ে গেল, হ্যাঁ আমার মেপখন দরকার হব। গা সম্পূর্ণ ভাল হওয়া নাই, কি হল জানো, কাহ ইমান, 7 দিন কাহ হয়ে থাকে নি মানুষ, কি মেপ আহিলে এখন, সকলোরে সরস্বতী পূজাত পূজা করা হলনে, যা হলনে, সরতে পড়া স্কুলখনলে যা হল, ভ্যালেন্টাইন ডে বলে কতো যাব নালাগে, নামঘরে প্রসাদ এমুঠি দি দিয়া হয়ে যাব আর, মানে বেলেগ কাম করব নালাগে আর। সো মেপ কি হল, মেপ বিচারি পা নাই যে 13 তারিখে এখন ডাউনলোড করা হয়েছিল নাকি, এখন ভাল হবো জানো, মেপ ইমান বেয়া কোয়ালিটি মেপ, এইখানে অল্প ভাল আর। ওকে আমি এখনতে চাই লৈছো, আমি কি পঢ়িলো, দক্ষিণাত্য মালভূমি অঞ্চল আমার পড়া হয়ে গেল, দক্ষিণাত্য মালভূমি অঞ্চল আমার পড়া হয়ে গেল, দক্ষিণাত্য মালভূমি অঞ্চল আর আমার উপকূলীয় অঞ্চল আছে, মানে আমার উপকূলীয় অঞ্চল আছে, দক্ষিণাত্য মালভূমি সমূহ কি কি নাম আসলে, কি কি নাম আসলে, উপরতো এখন মালভূমি আছে আমি গম পাওয়া নাই, গম পাওয়া আমি কি আছে তিব্বেতর, হয় না, আর এফালে দক্ষিণাত্য মালভূমিত আমার কি কি আসলে, কোলা গোলফিল্ড কত আসলে, আমি এইখানে পড়িলো কর্ণাটকত আছে, আর কর্ণাটক ধারওয়ার প্লেটিউ বলে কোয়া হয়, ধারওয়ার প্লেটিউ বলে কোয়া হয়, সেইখিনি আমার পড়া হয়ে গেল, ঠিক আছে না, গোটাই প্লেটিউ খিনি পড়া হয়ে গেল। এতিয়া আমি পড়িব লাগে সমতল ভূমি হয়ে গেল, প্লেটিউ পড়া হয়ে গেল, এতিয়া আমি কি পড়িব লাগে, আমার মরুভূমি অঞ্চল, হ্যাঁ মরুভূমি অঞ্চল, এতিয়া পড়ি আমি মরুভূমি অঞ্চল, মরুভূমি, মরুভূমি অঞ্চল, আমি এটা মরুভূমি অঞ্চল বলে কলে আমি কি পাম, ভারতত মরুভূমি অঞ্চল এই গুজরাটের পার্টত চাবা, এই গুজরাটের পার্টত আমি পাম এখন থর মরুভূমি, থর মরুভূমি, হয় না থর ডেজার্ট, ঠিক আছে না, থর মরুভূমি আমি ইয়াত পাই গেলো এখন থর মরুভূমি, তাতকে তলর গুজরাটের অলপ তত আমি রান অফ কুচ বা রানর মানে কি মরুভূমি অঞ্চল, রান অফ কুচ বলে কয়, হয় না রান অফ কুচ, রান অফ কুচ বলে দেখো আমি কি পাম, মরুভূমি পাম, আর ঠান্ডা মরুভূমি কত আছে, লাদাখত আছে আমার ঠান্ডা মরুভূমি, হয় না আমার লাদাখত কি আছে ঠান্ডা মরুভূমি, কোথায় ঠান্ডা মানে তাত বরফ থাকে, মানে বরফ থাকে, কি আছে লাদাখত ঠান্ডা মরুভূমি, লাদাখ হ্যাঁ ঠান্ডা মরুভূমি অঞ্চল, এই রান অফ কুচ কিয় কারণে বিখ্যাত, এই রান অফ কুচত কি পাওয়া যায়, ইয়াত গাধ পাওয়া যায়, হ্যাঁ জঙ্গলী গাধ পাওয়া যায়, জঙ্গলী গাধ কত পাওয়া যায়, রান অফ কুচত পাওয়া যায়, কি পাওয়া যায়, জঙ্গলী গাধ পাওয়া যায়, এই তিনটা আমার কি আছিল মরুভূমি অঞ্চল আছিল। এটা প্রশ্নটা হল যে মেঘালয় প্লেটো কত আছে, মানে মেঘালয় মালভূমি অঞ্চল কত আছে, এটা কত থাকিব, মেঘালয় থাকিব, হ্যাঁ এই মেঘালয় থাকিব, হ্যাঁ সো মেঘালয় কি আছে, মেঘালয় প্লেটিও, আর আমার পাহাড় কেটামান আছে যে খাসি গারু জয়ন্তিয়া এইকেটা কত আছে, আমার কত আছে মেঘালয় আছে, মেঘালয় বছরে কিমান সেন্টিমিটার বরষুণ হয়, 1200 সেন্টিমিটার বরষুণ হয়, কত হয় মেঘালয় বরষুণ হয়, তাত কি আছে মসিনরাম আছে, হয় না মসিনরাম তাতে আছে, সেকারণে তাত কি হয় বহুত বেশি বরষুণ হয়, অন্য হাতে যদি আমি কম্পেয়ার করো গুজরাটের লগত থার্ড ডেজার্টের ফলে কি দিয়ে, মাত্র 25 সেন্টিমিটার বরষুণ দিয়ে, মাত্র 25 সেন্টিমিটার বরষুণ দিয়ে, আর সবতকে বেশি বরষুণ কত দিয়ে, 1200 সেন্টিমিটার কত দিয়ে, মেঘালয় প্লেটোর কত দিয়ে, আমার মসিনরামত দিয়ে, আমি সেইখিনিলেকে পড়া কমপ্লিট করে রাখিছিলো, আর আজি আমি পড়িবলে আছে আমার উপকূলীয় অঞ্চলের লগতে আমার নদী সরি দ্বীপ সমূহ, মানে আইল্যান্ড বিলাক আমি পড়িবলে আছে, এটা সব আমি দ্বীপ সমূহ, দ্বীপসমূহ চোৱাৰ আগত এই উপকূলীয় অঞ্চলৰ অলপ চাই লওঁ, এই উপকূলীয় অঞ্চলৰ ইয়াতে উপকূলীয় অঞ্চল আছে, এই উপকূলীয় অঞ্চল আৰু উপকূলীয় অঞ্চল আৰু আমাৰ প্লেটিউ, প্লেটিউ মানে ডেকান প্লেটিউ, ডেকান প্লেটিউ আৰু উপকূলীয় অঞ্চল, হয়নে এইখিনিয়ে, এইখিনিয়ে পঢ়িবলৈ আছে, তাৰ সিপাৰে কি আছে আমাৰ ইয়াত পাহাৰ আছে, কি পাহাৰ আছে
ওয়েস্টার্ন ঘাট পাহাড় হয়নে, কি আছে পশ্চিম ঘাট পর্বত, কি আছে পশ্চিম ঘাট পর্বত, ইয়াত আছে আমাৰ পশ্চিম ঘাট পর্বত, পশ্চিম ঘাট পর্বত, এইখিনিলেকে আমি পঢ়ি কমপ্লিট করে রাখিছো। পশ্চিম ঘাট পর্বত আর সিফালে কি আছে পূব ঘাট পর্বত, হয়নে? আর বাকি এই অঞ্চলখিনি কি বলে কোয়া হয়, এখানে কোয়া হয় উপকূলীয় অঞ্চল। কি খেতি হয় তাত? কলগছ আর নারিকলের খেতি বড় ভাল হয়, কারণ কিয় সাগরীয় পানি, হয়নে? সাগরীয় পানি থাকে, কলগছ আর নারিকলের খেতি ভাল হয়, ঠিক আছে? সেইকাৰণে সাউথত কি হয় খাদ্য কলপাতত বেশিকে খায়, হয়নে? আর নারিকল বহুত বেশি ইউজ করে, হব? সো এটা আমি দ্বীপ বিলাক পড়িম। দ্বীপ মানে কি? আইলেন্ড। আইলেন্ড কাক কয়? আইলেন্ড কাক কয়? চারিফালের পর পানির আগুরি থাকা ঠাই কি বলে কোয়া হয়? আইলেন্ড বলে কোয়া হয়। চারিফালের পর কি লাগবে? পানির আগুরি থাকি লাগিব, তাকে বলে কোয়া হব আইলেন্ড বলে কোয়া হব। আর আইলেন্ডর গ্রুপ বিলাক আর্কিপেলাগো বলে কোয়া হয়। এটা আমি আইলেন্ড বলে কলে কেটা চিনি পাও? আমি চিনি পাও লাক্ষাদ্বীপক চিনি পাও, লাক্ষাদ্বীপক চিনি পাও, আর এফালে আমি আন্দামান নিকোবরক চিনি পাও। তার বাহিরেও আরো কি আছে? আরো দ্বীপ আছে, যেনেকে হয়ে গেল আমার গুজরাটের তলতে এই জায়গাডোখরতে একটা আইলেন্ড আছে, এই জায়গাডোখরতে দুটা আইলেন্ড আছে, নাম হল ইয়ার একটা হল আলিয়া বেদ, আলিয়া বেদ ভাত নহয় রে বেদ, আর একটা খাদিয়া বেদ, ঠিক আছে? আর একটা খাদিয়া, খাদিয়া বেদ। ইয়ারপরে আমার কি পাওয়া যায়? খনিজ তেল আমার কি হয় আহরণ করা হয়, ইয়ারপরে আমার কি আহরণ করে? খনিজ তেল আহরণ করে, বুঝি পাইছো? কি আহরণ করে আমার? খনিজ তেল আহরণ করে। এই আলিয়া বেদ আর খাদিয়া বেদের কি আহরণ করে? আমার খনিজ তেল আহরণ করে। আর এই জায়গাডোখরতে আমার প্রথমবার কি চলবলে আরম্ভ হয়েছিল? রো ফেরি, রো ফেরি চলবলে আরম্ভ হয়েছিল, ঠিক আছে? সেন্ট্রেল হাইলেন্ড, কত সেন্ট্রেল হাইলেন্ড ইয়াত আছে, এই প্লেটিও যেটা আমি পড়েছিল আমি গম পাইছিল যে এই আমার যদি নর্মদা নদী পাহাড় গেছে, মানে নর্মদা নদী এই গোটেই প্লেটিও খন দুভাগ করেছে, এই আপার পার্টটা কোয়া হয় সেন্ট্রেল হাইলেন্ড, আর তলর পার্টটো কোয়া হয় ডেকান প্লেটিও, ডেকান মানে সাউথ, ডেকান প্লেটিও বলে কোয়া হয়, ঠিক আছে? আর কি আছিল? এই মহারাষ্ট্র একটা উইক উইক জায়গা এডোখর আছে, দুর্বল জায়গা এডোখর আছে, সেই দুর্বল জায়গাডোখর নাম কি আছিল? লাতুর, ঠিক আছে? লাতুর নামৰ জায়গাডোখৰ কিয় ভূমিকম্প হয়? কারণ কি ইয়াত লাভার পরিমাণ বৰকে কম পড়লে বা কিবা কারণত, প্রাকৃতিক কারণত ইয়াৰ ভূমি বৰ এটা ইহা কঠোর বা কঠিন নহয়, মানে ডেকান প্লেটটো কেনেকৈ ফৰ্মেশ্যন হৈছিল সেইখিনিও আমি গম পালো, যে যে আৰবিয়ান চিট কি হৈছিল? টেকটনিক প্লেটৰ খুন্দা খোৱাৰ ফলত কি হৈছিল? আগ্নেয়গিৰি উদগিৰণ হৈছিল, আৰু আগ্নেয়গিৰি উদগিৰণ হৈ পেলাই এফালে লাভা পৰিব লৈছিলে, লাভা পৰি পৰি গৈ পেলাই এফালে একদম ডাঠ মাটি, একদম লেয়াৰ বাই লেয়াৰ কি হৈছিলে, একদম উত্তপ্ত জ্বলন্ত পদার্থ লাহে লাহে ঠান্ডা হলে কিমান টান হয়, হয়নে? সো টান হৈ ইয়াত কি হল? একদম ডেকান ট্রেপৰ সৃষ্টি হল, ডেকান ট্রেপ বুলি কয়, জালির দরে সৃষ্টি হল, একদম জালৰ দরে হৈ গল, সেখানে আমার কি হয় ভূমিকম্প হওয়ার আমি ফিল নকরো। কিন্তু মহারাষ্ট্রের লাতুর নামের জায়গাডোখর উইক হয়, তাত কি হয় ভূমিকম্প হওয়া দেখা যায়, ভূমিকম্প হওয়া দেখা যায়, হয়ে গেল? সো আমি কি বলে আলিয়া বেদ আর খালিয়া বেদ, খাদিয়া বেদ তাত কি হয়? তাত কি পাওয়া যায়? আমার খনিজ তেল আহরণ করা হয়, তারপর কি আহরণ করা হয়? আমার খনিজ তেল আহরণ করা হয়, হয়নে? সো ইয়াতে কি হয়েছিল? গুজরাটের এই জায়গাডোখরতে, এই জায়গাডোখরতে কি হয় প্রথমে কি হয়েছিল? জাহাজ চলছিল, মানে রো জাহাজ চলছিল। রো জাহাজ মানে কি? রো জাহাজ মানে হল কি করে সেইটো সময় কি আছিল? ইয়ারপরা এফালে ঘুরি যাব, এই ভাবনগরের পর এফালে ঘুরি যাবলে অল্প দেরি লাগিছিল, হয়নে? এফালে এফালে এপাক ঘুরি পেলায় যাবলগা হয়েছিল। সো এপাক ঘুরি পেলায় যাওয়ার কারণে কি হয়েছিল? ডিউরেশনটো বাড়ি গেছিল, ডিউরেশনটো বাড়ি যাওয়ার কারণে বহুতখিনি খরচা হয়েছিল। সো সেইকাৰণে কি কইলে, এফালে জাহাজ লগাই দিলে, এফালে জাহাজ লগাই দিয়ে, জাহাজত কি করে বস্তু উঠায়, জাহাজত ট্রাকখন উঠাই দিয়ে, মানে ট্রাকবিলাক জাহাজ উঠাই দিয়ে, ট্রাকবিলাক জাহাজ উঠাই পেলায় ট্রাক ড্রাইভার বহি থাকে আরাম করে, ট্রাক চলাব দরকার নাই, জাহাজখনত লাহেকে ট্রাকখন উঠাই দিয়ে, ট্রাকখন উঠাই পেলায় সেই ট্রাকখনত বস্তু উঠাই দিয়ে, ঠিক আছে? যে বস্তু নিব লাগে এফালে উঠাই দিয়ে, আর মানে উঠাই পেলায় ই এইফালে লৈ যায়, জাহাজখন গুছি যায়, জাহাজখন গৈ পেলায় পাৰত লগাই দিয়ে, পাৰত লগোৱাৰ পাছত আকৌ জাহাজখনৰ পৰা ট্ৰাকখন নামি পেলাই ডিষ্ট্ৰিবিউট কৰি দিয়ে, হয়নে? মানে য'ত যাবলৈ গুচি যায়। চ' সেইকাৰণে য'ত বস্তু উঠায় সেই জেগাডোখৰ কোৱা হৈছিলে ৰোল অন, আৰু য'ত বস্তু নমায় তাত কোৱা হৈছিলে ৰোল অফ, সেইকাৰণে চ' তাৰপৰা নামটো আহিলে ৰো ফেৰী, তারপর নামটো আহিলে রো ফেরি, রোল অন আর রোল অফ, ঠিক আছে? রোল অফ আর রোল অন, তারপর আমার নামটো আহিলে রো ফেরি, তারপর নামটো আহিলে, ঠিক আছে? সো আমি আগতে পড়েছিল যে ইয়ারপর আমার খনিজ তেল আহরণ করে কি নাম আসলে মুম্বাই হাই, কি নাম আসলে জায়গাডোখর? মুম্বাই হাই। মুম্বাই হাইরপর কি আহরণ করা হয়? আমার খনিজ তেল আহরণ করা হয়। এই মুম্বাই হাই কি অফশোর, অফশোর আমার কি হয়
ৰিজ হয়। ৰিজ মানে কি, য'ৰ পৰা আমাৰ খনিজ তেল আহৰণ কৰা হয়, ৰিজ আছে তাত, মানে ইউ ইয়াক অফশ্বৰ। যদি ই আমাৰ যদি ভূমি অঞ্চল থাকিলে তাক অনশ্বৰ বুলি কোৱা হ'লহেঁতেন, পাৰত তাৰমানে, আৰু ই কি হয় বাহিৰত হৈ গ'ল, ইয়াক কোৱা হয় অফশ্বৰ। অফশ্বৰ মানে দূৰত, শ্বৰৰ পৰা দূৰত, শ্বৰ মানে সাগৰৰ পাৰ, মানে নৈ পাৰ, তাক শ্বৰ বুলি কোৱা হয়, মানে শ্বৰৰ পৰা দূৰত কৰি কোৱা হয় খনিজ তেল আহৰণ কৰা হয় ইয়াৰ পৰা। চ' এইটো হৈছে কি হ'ব, অফশ্বৰ, কি হ'ব, অফশ্বৰ। আৰু ৰৰ কোপ আহিলে আমি গম পালোঁ, ৰৰ কোপ আহিলে আমি গম পালোঁ, ঠিক ঠিক আছে নহয় এইখিনিলৈকে, ঠিক আছে, অ'কে। চ' কেৰেলাত এডাখৰ, কেৰেলাত এটা দ্বীপ আছে, কেৰেলাৰ ওচৰত এটা দ্বীপ আছে, সেই দ্বীপটোৰ নাম হ'ল কি জানোনে আমি, কেৰেলাৰ ওচৰৰ দ্বীপটোৰ নাম কম পাম আমি, উইলিংডন। উইলিংডন কি হয়, উইলিংডন। এই আন্দামানৰ নিকোবৰ বাহিৰেও যিকেইটা দ্বীপ আছে ইম্পৰ্টেণ্ট, সেইকেইটা কথা কৈছোঁ মই, উইলিং, ডাব্লিউ আই এল এন আই এন জি, উইলিংডন, ঠিক আছে নে, উইলিংডন বুলি এটা কি আছে, ইয়াত দ্বীপ এটা আছে, কি হয়, উইলিংডন, ঠিক আছে নে। তাৰপৰা আমি তললৈ গৈ থাকিম, তললৈ গৈ পাম আমি ইয়াত কি পাম, তামিলনাডুত আমি ৰামেশ্বৰম চিনি পাওঁ নে, ৰামেশ্বৰম এডোখৰ জেগা আছে ৰামেশ্বৰম বুলি, সেই ৰামেশ্বৰম জেগাডোখৰ কি হৈছিলে, সেই ৰামেশ্বৰম জেগাডোখৰতে আমাৰ কি হয়, আমাৰ ভূতপূৰ্ব ৰাষ্ট্ৰপতি কালামৰ জন্মস্থান। এই কালামৰ জন্মস্থান কি কি নামটো ক'লোঁ মই, ৰামেশ্বৰম, মানে এই ৰামেশ্বৰমৰ পৰা শ্ৰীলংকালৈ বেছি দূৰ নহয়, এই ৰামেশ্বৰমৰ পৰা শ্ৰীলংকালৈ যোৱা ৰাষ্ট্ৰত এখন দলং আছে, ব্ৰিজ আছে, যিখন আদাম ব্ৰিজ বুলি কোৱা হয়, কি বুলি কোৱা হয়, আদাম ব্ৰিজ, আদামছ ব্ৰিজ। এই আদাম ব্ৰিজ, বি আৰ আই ডি জি ই, এই আদাম ব্ৰিজৰ আন এটা নাম হ'ল ৰাম সেতু, ৰাম সেতু। এই ৰাম সেতুৱে কাৰ লগত সংযোগ কৰায়, এই ৰাম সেতুৱে কি কৰে, আমাৰ ৰামেশ্বৰমৰ পৰা ৰামেশ্বৰমৰ পৰা কি কৰে, শ্ৰীলংকাৰ মান্নাৰ আইলেণ্ড, মান্নাৰ বুলি এটা আইলেণ্ড আছে, মান্নাৰ আইলেণ্ডৰ লগত সংযোগ কৰায়, শ্ৰীলংকাৰ ক'ত সংযোগ কৰায়, মান্নাৰ আইলেণ্ডৰ লগত সংযোগ কৰায়, যিখন ব্ৰিজৰ নাম কি ব্ৰিজ, আদামছ ব্ৰিজ, যিখন ব্ৰিজৰ নাম কি, সেই ব্ৰিজখনৰ নাম হ'ল আদামছ ব্ৰিজ, আদামছ ব্ৰিজ। তাতে কি আইলেণ্ড আছে কোনোবাই ক'ব পাৰিবনে, পাম্বান আইলেণ্ড, তাত কি আইলেণ্ড আছে, তাত আছে পাম্বান আইলেণ্ড, তাত আছে কি আইলেণ্ড আছে, পাম্বান আইলেণ্ড, ক'ত আছে পম্বন আইলেণ্ড, পম্বন আইলেণ্ড আছে ৰামেশ্বৰমত, কি আছে ইয়াত, এই ৰামেশ্বৰমত কি আছে, পম্বন আইলেণ্ড, কি আইলেণ্ড, পাম্বান, পম্বন আইলেণ্ড। চ' আমি এইখিনি ইম্পৰ্টেণ্ট আমাৰ পৰীক্ষাত একদম চাইডে চাইডে সুধি পেলাই, মানে চাইডে চাইডে আমাক সুধি পেলাই, তাৰপৰা আমি এই নেশ্যনেল পাৰ্কছখিনি এবাৰ চাই দিম বাৰু, এবাৰ শ্বৰ্টকাটত এবাৰ শ্বৰ্ট ট্ৰিপ দি পেলাই আমি নেশ্যনেল পাৰ্কখিনি চাবই লাগিব ন, ফাউণ্ডেশ্যন ক্লাছ এতিয়া, কিন্তু পৰীক্ষাৰ কথা চিন্তা কৰি আগতীয়াকৈ এটা ইউটিউবত ভিডিঅ' এটা দিম বুলি ভাবি আছোঁ, দি দিব লাগিব। চ' পাম্বান আইলেণ্ড ক'ত আছে, ৰামেশ্বৰমত আছে, ৰামেশ্বৰম ক'ত আছে, ৰামেশ্বৰম আছে তামিলনাডুৰ তলত, যিডোখৰ জেগাৰ পৰা কি হয় আমাৰ শ্ৰীলংকালৈ যায়, আৰু শ্ৰীলংকাৰ মান্নাৰ আইলেণ্ডৰ লগত সংযোগ কৰা দলংখনৰ নাম কি, আদামছ ব্ৰিজ, আদামছ ব্ৰিজ, আৰু তাকে ৰাম সেতু বুলি কোৱা হয়। ভাৰত চৰকাৰে পৰিকল্পনা কৰি আছে যে ৰাম সেতু পৰ্যটকৰ বাবে মুকলি কৰা হওক, ৰাম সেতু পৰ্যটকৰ বাবে মুকলি কৰা হওক, সেই জেগাডোখৰ কি হয়, বৰ এটা দ নহয়, তাত জাহাজ, ডাঙৰ ডাঙৰ জাহাজ তাত যাব নোৱাৰিব, তাত কি হ'ব, ডাঙৰ ডাঙৰ জাহাজ যাব নোৱাৰে, ঠিক আছেনে। তালৈকে একো দিগদাৰ নাই আমাৰ, কিবা দিগদাৰ আছে নেকি চোৱা, তালৈকে চেন্নাইত আৰু কিবা দ্বীপ আছেনে, চেন্নাইত কিবা দ্বীপ আছেনে, চেন্নাইত দ্বীপ আছেনে, চেন্নাইত ক'ত আছে, কি আছে, পুলিকেট লেক ক'ত আছে বাৰু, পুলিকেট লেক ক'ত আছে, পুলিকেট লেক ইয়াত আছে আমাৰ, পুলিকেট লেক হয়নে, পুলিকেট লেক, এই পুলিকেট, এই পুলিকেট বা পুলিকাট লেক, লেক মানে হ্ৰদ হয়নে, এই পুলিকাট লেকৰ ওচৰত এটা কি আছে, এটা দ্বীপ আছে, সেই দ্বীপটোৰ নাম হ'ল শ্ৰীহৰিকোটা, শ্ৰীহৰিকোটা, আমি শুনিছোঁ নে এইবিলাক নাম, শ্ৰীহৰিকোটা বুলি এটা দ্বীপ আছে, কি আছে, শ্ৰীহৰিকোটা, শ্ৰীহৰিকোটা, শ্ৰীহৰিকোটা কিয় বিখ্যাত, কোনোবাই ক'ব পাৰিবনে, শ্ৰীহৰিকোটা কিয় বিখ্যাত, কোনোবাই ক'ব পাৰিবনে, শ্ৰীহৰিকোটা কিয় বিখ্যাত, কলিকাতাত কিয় বিখ্যাত, মিছাইল নহয়, তাত মিছাইল নকৰে, তাত ৰকেট উৎক্ষেপণ চেণ্টাৰ আছে, যিটো কয় সতীশ ধাৱান, মানে যাক কয় সতীশ ধাৱান, কয় সতীশ ধাৱান, সতীশ ধাৱান, সতীশ ধাৱান, সতীশ ধাৱান কি হয়, আমাৰ ৰকেট উৎক্ষেপণ কেন্দ্ৰ আছে, তাৰপৰা কি হয় ৰকেট মাৰিব পাৰি, তাৰপৰা ৰকেট মাৰিব পাৰি, হয়নে, তাৰপৰা ৰকেট মাৰিব পাৰি, কি নাম, শ্ৰীহৰিকোটা দ্বীপ, হয়নে, শ্ৰীহৰিকোটা, শ্ৰীহৰিকোটা, পাছত এই উৰিষ্যাত যাম, এই এতিয়া মোৰ প্ৰশ্নটো হ'ল ভিতৰকণিকা নেশ্যনেল পাৰ্কখন ক'ত আছে,
ভিতরকণিকা ন্যাশনাল পার্কখন কত আছে? ভিতরকণিকা, ভিতরকণিকা, ভিতরকণিকা ন্যাশনাল পার্ক কত আছে? ভিতরকণিকা ন্যাশনাল পার্ক কত আছে? কব পাইবনে কোনো? ভিতরকণিকা ন্যাশনাল পার্ক কত আছে? কৰিছে নহয়, ৱেষ্ট বেংগল নহয়, কৰিছে উৰিষ্যাত আছে, কৰিছে উৰিষ্যাত আছে। ইয়াত আৰু এটা আইলেণ্ড আছে যাক কোৱা হয় তোমাৰ হুইলাৰ আইলেণ্ড, হুইলাৰ WHEELER, হুইলাৰ আইলেণ্ড, হুইলাৰ আইলেণ্ড, যাক আমি ডক্টৰ APJ, ডক্টৰ APJ আইলেণ্ড, ডক্টৰ APJ কালাম আইলেণ্ড বুলিও ক'ব পাৰোঁ। ডক্টৰ APJ কালাম আইলেণ্ড বুলিও আমি ক'ব পাৰোঁ। কোনটো ক'ব পাৰোঁ? হুইলাৰ আইলেণ্ড, যিটো ক'ত আছে, ইয়াত আছে, হুইলাৰ আইলেণ্ড বুলি ক'ব পাৰোঁ। এই উৰিষ্যাতে কি আছে? ভিতৰকণিকা নেশ্যনেল পাৰ্কখন আছে, ভিতৰকণিকা নেশ্যনেল পাৰ্কখন আছে, ঠিক আছে না? তাৰ পৰা কি এৰা হয়? তাৰ পৰা মিছাইল এৰা হয়, ইয়াৰ পৰা মিছাইল এৰা হয়, আৰু ইয়াৰ পৰা কি এৰা হয়, আৰু ইয়াৰ পৰা কি এৰা হয়, ইয়াৰ পৰা ৰকেট উৎক্ষেপণ কৰা হয়, ইয়াৰ পৰা ৰকেট উৎক্ষেপণ কৰা হয়, ৰকেট, ইয়াৰ পৰা ৰকেট উৎক্ষেপণ কৰা হয়, তাৰ পৰা কি কৰা হয়, মিছাইল মৰা হয়, ঠিক আছে না? মিছাইল টেষ্ট কৰা হয়। হ'ল হুইলাৰ আইলেণ্ড, WHEELER, হুইলাৰ আইলেণ্ড, যাক আমি ডক্টৰ APJ কালাম আইলেণ্ড বুলিও ক'ব পাৰোঁ। হ'ব, কিবা ডাউট আছে? আমি গোটেই ভাৰতখন শেষ কৰি পেলাব লাগিব আজি, ভিতৰকণিকা আইলেণ্ড বুলি কোৱা হ'ব। হৈ গ'ল, চৰি, ভিতৰকণিকা কি হয়? নেশ্যনেল পাৰ্ক হয়, আইলেণ্ড নহয়, ক'ত আছে? উৰিষ্যাত আছে। ভিতৰকণিকা নেশ্যনেল পাৰ্ক ক'ত আছে? উৰিষ্যাত আছে। উলাৰ লেক, ডাল লেক ক'ত আছে? উলাৰ লেক, ডাল লেক ক'ত আছে? উলাৰ লেক, ডাল লেক ক'ত আছে? উলাৰ লেক, ডাল লেক তাত আছে, ঠিক আছে, অ'কে। গম পাওঁনে আমি কথা এটা, যে আমাৰে এজনে গৈ পেলাই, ভাৰতৰ মানুহ এজন গৈ পেলাই এই আমেৰিকাত গৈ আইলেণ্ড এটা নিজে কিনি পেলাই এখন নিজেই দেশ বনালে বুলি আমি গম পাওঁ, গম পাওঁনে? আমি এখন দেশ বনালে, দেশখনৰ নাম কি বাৰু? কৈলাশা, হয়নে? দেশখনৰ নাম কি? কৈলাশা, ঠিক আছেনে? ভাৰতৰ এজন মানুহ গৈ পেলাই নিজেই এটা আইলেণ্ড কিনি পেলাই আমেৰিকাত গৈ নিজে দেশ বনাইছে, কিন্তু দেশৰ তেওঁ মানে মানে স্বীকৃতি পোৱা নাই, মানে ৰিকগনাইজ নাই হোৱা দেশ বুলি, কিন্তু তেওঁ একদম নিজৰে গোটেই নিজৰে পতাকা চতকা বনাই একদম নিজৰ মানুহ ৰাখি ধুনীয়াকৈ তেওঁ আইলেণ্ড বনাইছে। ক'ত? ভাৰতৰ মানুহ গৈ পেলাই বিদেশত নিজে দেশ বনাইছেগৈ, ঠিক আছে, অ'কে। চ' এইখিনিলৈকে একো ডাউট নাই, আইলেণ্ডখিনি হৈ গ'ল। এবাৰ ইয়াত কি আছে? আলিয়া বেদ, খাদিয়া বেদ, আলিয়া বেদ, খাদিয়া বেদ হৈ গ'ল, সেইখিনি হৈ গ'ল, আলিয়া বেদ, খাদিয়া বেদ ইয়াত হৈ গ'ল, হয়নে? উইলিংডন, উইলিংডন ইয়াত কি আছে? উইলিংডন আছে, কি হয় এটা আইলেণ্ড হয় উইলিংডন। তাৰপৰা আহিলে আমাৰ ৰামেশ্বৰম, ৰামেশ্বৰম হৈ গ'ল, পাম্বান দ্বীপ হৈ গ'ল, ৰামেশ্বৰমত পাম্বান দ্বীপ হৈ গ'ল, তাৰপৰা ইয়াত হৈ গ'ল, ইয়াত হৈ গ'ল, হয়নে? আমাৰ সকলোতে আইলেণ্ডবিলাক কমপ্লিট। তাৰপৰা এটা আইলেণ্ড আছে আমাৰ, মেইন আইলেণ্ডটো হৈ গ'ল আমাৰ অসম, কি আছে? মাজুলী, মাজুলী কি হয়? এটা আইলেণ্ড হয়, মাজুলী এটা আইলেণ্ড হয়, কিন্তু এতিয়া এখন জিলা হয়, হয়নে? এখন জিলা, বিশ্বৰ কি হয় আটাইতকৈ ডাঙৰ নদীদ্বীপ বুলি ক'লে কি হ'ব? এই আটাইতকৈ ডাঙৰ নদীদ্বীপ কি হ'ব? মাজুলী হ'ব। আৰু আটাইতকৈ ডাঙৰ যদি ৱৰ্ল্ড ৱাইড চাওঁ আমি, ঠিক আছে না, যদি ৱৰ্ল্ড ৱাইড চাওঁ আটাইতকৈ ডাঙৰ নদীদ্বীপটো কি হ'ব? এতিয়া কি হ'ব, চৰি, নদীদ্বীপ নহয়, দ্বীপ মানে আইলেণ্ড কি হ'ব? গ্ৰীণলেণ্ড, মানে ই কি হ'ব? গ্ৰীণলেণ্ড হ'ব, ইয়াৰ ইয়াৰ ওপৰত আছে, ভাৰতত বহুত ওপৰত আছে গ্ৰীণলেণ্ড, মানে গ্ৰীণলেণ্ড আটাইতকৈ ডাঙৰ হ'ব, ঠিক আছে? এইটো কি হ'ব? নদীদ্বীপ মাজুলী, হৈ গ'ল। এতিয়া আমি বাহিৰৰ ডাঙৰকেইটা চাওঁ, ডাঙৰ আইলেণ্ডকেইটা চাওঁ, সৰু সৰুকেইটা চাই ল'লোঁ, ডাঙৰ আইলেণ্ডকেইটা চাওঁ। আজি অলপ দিনৰ আগত কাৰেণ্ট এফেয়াৰ্ছত আমি পঢ়িছিলোঁ, নিউজো বনিছিলে এটা, কাৰ লগত মৈজুৰ লগত, মৈজুৰ কোৰ মানুহ, মৈজুৰ প্ৰেচিডেণ্ট কোৰ হয় কৈছিলে মালদ্বীপ, হয়নে? মালদ্বীপৰ আছিলে, মালদ্বীপ আছিলে, মালদ্বীপ, অ'কে। এতিয়া আমি চাব লাগিব আমাৰ বাহিৰত থকা আইলেণ্ডৰ গ্ৰুপখিনি, লক্ষাদ্বীপ, লক্ষাদ্বীপ, হয়নে? ইউনিয়ন টেৰিটৰি, হয়নে? লক্ষাদ্বীপৰ বিষয়ে চাম। এই লক্ষাদ্বীপত আছে টোটেল 36টা আইলেণ্ড, 36 আইলেণ্ড ক'ত আছে? লক্ষাদ্বীপত আছে, 36টা আইলেণ্ড ক'ত আছে? লক্ষাদ্বীপত আছে। এই লক্ষাদ্বীপৰ কেপিটেল কি? কাৰাবাটি। লক্ষাদ্বীপৰ কেপিটেল কি? লক্ষাদ্বীপৰ কেপিটেল কি হয়? কাৰাবাটি, কাৰাবাটি কি হয়? লক্ষাদ্বীপৰ কেপিটেল, ঠিক আছে না? লক্ষাদ্বীপৰ কেপিটেল হয় মালদ্বীপ, আৰু ওপৰত আছে আমাৰ কি?
লেকচাদ্বীপ, এই লেকচাদ্বীপটো কি হয় এটা গ্রুপ হয়, কি হয় গ্রুপ হয়, আইলেণ্ডৰ গ্রুপ হয়। ইয়াত সৰু সৰু বহুত আইলেণ্ড আছে, হয়নে? মই কলো ন থোপাথোপকৈ বহুত বহুত আইলেণ্ড আছে, কিন্তু এটা তলত এটা ডাঙৰকৈ আইলেণ্ড আছে, অকলশৰীয়াকৈ এটা ডাঙৰকৈ আইলেণ্ড আছে। সেই আইলেণ্ডটোৰ নাম কি বাৰু? তলত থকা ডাঙৰকৈ থকা আইলেণ্ডটোৰ নাম কি? গ্ৰুপটোত নাই, সেই অকলে আছে এটা আইলেণ্ড, সেই আইলেণ্ডটোৰ নাম কি? সেই আইলেণ্ডটোৰ নাম হ'ল মিনিকয় আইলেণ্ড। কি আইলেণ্ড হ'ল? মিনিকয় আইলেণ্ড। কি আইলেণ্ড? মিনিকয় আইলেণ্ড। কি কৈছে? ইয়াত আছে মিনিকয় আইলেণ্ড। এই মিনিকয় আইলেণ্ডটো কিয় ফেমাছ? এই মিনিকয় আইলেণ্ড কিয় ফেমাছ? মিনিকয় এই মিনিকয় আইলেণ্ড বাৰ্ডৰ কাৰণে ফেমাছ। তাত কোনো মানুহ নাথাকে, বাৰ্ডছৰ কাৰণে ফেমাছ, চৰাই থাকে, হয়নে? চৰাইৰ কাৰণে ফেমাছ। এতিয়া প্ৰশ্নটো আহিলে যে মালদ্বীপ আৰু মিনিকয়ৰ মাজত পাৰ হৈ যোৱা অক্ষৰেখাডাল কিমান ডিগ্ৰী? হয়নে? 8 ডিগ্ৰী কি হ'ব? চেনেল, হয়নে? 8 ডিগ্ৰী চেনেল, 8 ডিগ্ৰী চেনেল। চেনেল কাক কয়? সাগৰীয় ৰাস্তাক, সাগৰৰ মাজত থকা ৰাস্তাক চেনেল বুলি কোৱা হয়, 8 ডিগ্ৰী চেনেল। মানে মিনিকয় আইলেণ্ড আৰু লেকচাদ্বীপৰ মাজত থকা দলক নাম কি কয়? 9 ডিগ্ৰী চেনেল, মানে 9 ডিগ্ৰী চেনেল। এতিয়া আহিলে লেকচাদ্বীপৰ কেপিটেল, কি কলো মই? কাৰাবাতি বুলি কলো। লেকচাদ্বীপৰ কেপিটেল কি? কাৰাবাতি। এই কাৰাবাতি, ঠিক আছে, লক্ষদ্বীপৰ কেপিটেল হৈ গ'ল কাৰাবাতি। ইয়াত কিটা আছে? 36টা কি আছে? নদী দ্বীপ, মানে আইলেণ্ড আছে, নদী নহয় সাগৰীয় দ্বীপ আছে, 36টা আছে। তাত আৰু ক'ব লগা নাই, হৈ গ'ল। ইয়াত লক্ষদ্বীপৰ মালদ্বীপৰ এটা যদি আমি চাওঁ, এই মালদ্বীপত কি হৈছিলে? মালদ্বীপত চৰকাৰ কাৰ? মালদ্বীপত চৰকাৰ এতিয়া প্ৰেচিডেণ্ট কোন? মৈজু, হয়নে? মৈজু। অ'কে, এই মৈজু কি আছিলে? এই মৈজু পোলাজন কি হয়? ভাৰতৰ এগেইনষ্টত আছে। তাৰমানে কি, যিয়ে মালদ্বীপত চৰকাৰ পাতে, এখন সৰু দেশ, মানে আমাৰ যোৰহাটৰ সমানো মানুহ নাইকিয়া এখন দেশ বুলি ক'ব পাৰি, দেশখনৰ নাম হ'ল কি? মালদ্বীপ। মালদ্বীপত কি হয়, যেতিয়া প্ৰেচিডেণ্টৰ নিৰ্বাচন হয়, ভাৰতলৈ ভ্ৰমণ কৰিবলৈ আহে, ভাৰতৰ ৰাষ্ট্ৰপতিৰ ওচৰলৈ আহে, ভাৰতৰ প্ৰধানমন্ত্ৰীৰ ওচৰলৈ আহে, তেওঁলোকে ভাৰতত আহি কথা বতৰা পাতি যায় যে আমাক কিবা বিপদ হ'লে সহায় কৰিব। হয়ও, যদি কিবা মালদ্বীপত বিপদ হয়, আটাইতকৈ আগত গৈ পোৱা দেশখনেই হ'ল ভাৰত। চাইনা আহিবনি ইমান দূৰৰ পৰা, হয়নে? নাহে। চ' সদায় আমি ওচৰ চুবুৰীয়াৰ লগত ভাল হৈ থাকিব লাগে। ওচৰ চুবুৰীয়াৰ লগত ভাল থকাটো বহুত দৰকাৰী কথা, কাৰণ তোমাক যেতিয়া তুমি যেতিয়া মৃত্যু হ'বা বা মোৰ যেতিয়া মৃত্যু হ'ব, মোৰ ওচৰ চুবুৰীয়া 4 জন মানুহে মোক দাঙি নিব লাগিব, হয়নে? সেই ওচৰ চুবুৰীয়া 2 জনৰ লগতে যদি মই ভাল হৈ নাথাকোঁ, মোৰ একোফালে লাভ নহ'ব। তুমি যিমান ডাঙৰ মানুহ হৈ যোৱা, চিম্পুল হৈ থাকিবলৈ চেষ্টা কৰা, বহুত চিম্পুল হৈ থাকা, লাইফত কাপোৰ কাৰণে যিমান এটা গুৰুত্ব দিবা, মোক অকল 3টা চাৰ্টতে সদায় দেখিবা, 3টা 4টা চাৰ্টৰ বাহিৰে মোক নেদেখাই, সদায় মই একেকেইটা কাপোৰকে পিন্ধি থাকোঁ, ঠিক আছে? দেখুৱাব নালাগে, দেখুৱাই একো লাভ নাই, কাৰণ যি আছে আমাৰ একোৱে নাই, ইয়াত আমি চব থৈ যাব লাগিব, এনেও একো লৈ যাব নোৱাৰোঁ, দেখুৱাই পেলাই একো লাভ নাই মানুহৰ আগত, চব ফুটনি মাৰি একো লাভ নাই, যি আছে সৰু হৈ থাকিলে ভাল, পঢ়িব লাগে মানুহে, অকল পঢ়া শুনা কৰি জ্ঞান ল'ব লাগে, কথা সেইটোৱে। কেতিয়াবা অজানিতে যদি কিবা এটা ভুল হৈছে, সেইটো কথা বেলেগ, সেই কথা বেলেগ। বহুত ডাঙৰ মানুহে কয় যে তোমাৰ ওচৰৰ মানুহঘৰ যদি বুকত শুই আছে, আজি ৰাতিটো যদি বুকত শুই আছে, তুমি যদি মন্দিৰত গৈ পেলাই শৰাই দিছাগৈ, তোমাৰ পাপ হৈছে। তোমাৰ ছাইডৰ মানুহঘৰ যদি আজি দুখত নোখোৱাকৈ শুই আছে, আৰু যদি তুমি বহুত দূৰৰ নামঘৰত গৈ তুমি যদি শৰাই দিছাগৈ, কিবা কৰিছাগৈ, দান দক্ষিণা কৰিছাগৈ, তোমাৰ সেইটো লাভ বনাই তোমাৰ পাপ হৈছে। কেলৈ পাপ হৈছে? কাৰণ তুমি আগতে তোমাৰ ওচৰজনকো কিবা এটা দিয়া, সেয়া পইচা তুমি ওচৰজনক কিবা এটা খাবলৈ দিয়া, মানে চব ওচৰ চুবুৰীয়াৰ লগত ভাল হৈ থকাটো বৰ দৰকাৰ। আমি বন্ধু সলনি কৰিব পাৰিম, কিন্তু ওচৰ চুবুৰীয়া আমি কেতিয়াও সলনি কৰিব নোৱাৰোঁ। এই মালদ্বীপে কি হয়, মালদ্বীপৰ প্ৰতিটো নিৰ্বাচনৰ আগতে বা নিৰ্বাচনৰ পাছতে ৰাষ্ট্ৰপতি জয়ী হৈ পেলাই ভাৰতত ফুৰিবলৈ আহে। কিন্তু এইবাৰ নিৰ্বাচনী প্ৰচাৰৰ উদ্দেশ্যটো কি মানে বনালে, এইবাৰ যিজন জিকিছে তেওঁ কি ক'লে, ভাৰতৰ যিমানবিলাক মানুহ আছে মালদ্বীপত চব খেদি দিয়া হ'ব, ভাৰতৰ যিমানবিলাক মানুহ মালদ্বীপত আছে চব খেদি দিয়া হ'ব। এইটো নিৰ্বাচনী মানে ইছ্যু বনালে, আৰু মালদ্বীপৰ মানুহে ভাবিলে যে কি কথা ক'লে, যে ভাৰতৰ মানুহবিলাক খেদি দিয়া হ'ব। তাৰমানে কি, ভাৰতৰ মানুহে আমাক এতিয়াও কণ্ট্ৰল কৰে নেকি? তেন্তে এজন ভাল ৰাষ্ট্ৰপতি যি আমাক বেলেগে এতিয়াও কণ্ট্ৰল কৰে, আৰু সেই মানুহখিনি যদি খেদি দিম বুলি কৈছে, তেতিয়াহ'লে তেওঁ ভাল মানুহ। চ' কি কৰিলে, চবে ভোট দিলে, মৈজু জিকিলে, ট্ৰেণ্ডটো চলি গ'ল যে ভাৰতৰ মানুহক উলিয়াই দিব, এটা ইণ্টাৰনেশ্যনেল নিউজ বনি গ'ল। তেওঁলোকে গম পাইলে যে ভাৰতৰ কোন মানুহ আছে, তাত ভাৰতৰ 75 জনীয়া এটা দল আছিলে মাত্ৰ। সেই দলটো কিয় আছিলে জানোনে আমি? এই তাত অস্ত্ৰ শস্ত্ৰ অলপ ভাৰতে দিছিলে, কিছুমান অত্যাধুনিক হেলিকপ্টাৰ দিছিলে, কিছুমান অত্যাধুনিক মেচিনাৰী দিছিলে, যিখিনি মেচিনাৰী চলাবৰ কাৰণে, ইউজ কৰিবৰ কাৰণে ভাৰতৰ এটা টীম পঠিওৱা হৈছিলে। সেই টীমটোৱে তেওঁলোকক প্ৰশিক্ষণ দি আছিলে, সেই টীমটোক লৈ পেলাই উলিয়াই দিয়া হ'ব বুলি ক'লে। চোৱাচোন কিমান ডাঙৰ কথা, হয়নে? সেইটো এটা ইমান ডাঙৰ ট্ৰেণ্ড বনি গ'ল। ভাৰতক কি কৰিলে, মানুহে ভাৰতক এভইড কৰিব ল'লে, ভাৰত বেয়া পাব ধৰিলে, হয়নে? ভাৰত বেয়া পাব ধৰিলে। চ' ভাৰত বেয়া পাবলৈ ধৰোঁতেই কি হ'ল, ভাৰতৰ এগেইনষ্টত আহি গ'ল। তাৰমানে কি হয়, এই মালদ্বীপৰ
ইনকাম সোর্স কি আমি গম পাওয়া নাই, মালদ্বীপৰ ইনকাম সোর্সটোৱে হল অকল টুরিস্ট, অকল টুরিস্ট তারমানে পর্যটক। যদি পর্যটক না যায় মালদ্বীপৰ ইনকাম নাই, মালদ্বীপৰ ইনকাম নাই। মালদ্বীপত মদ বন্ধ, মালদ্বীপত মদ বন্ধ, তার মানে এই মদ কি হয় মালদ্বীপত সিহঁতৰ ভিতৰ মানুহে খাব নোৱাৰে, তাহাঁতৰ ভিতৰত যিখিনি মানুহ আছে লোকেল ইনহেবিটেণ্ট যিখিনি আছে তাহাঁতৰ স্থানীয় যিবিলাক বাসিন্দা আছে তেওঁলোকে মদ খাব নোৱাৰে, ঠিক আছে, তেওঁলোকৰ কাৰণে মদ নট এলাউড। কিন্তু বাহিৰত যিবিলাক পৰ্যটক আহিব, বাহিৰত পৰ্যটক আহি পেলাই টিঙে টিঙে মদ খালেও, লিটাই লিটাই মদ খালেও, গিলানে গিলানে মদ খালেও তেওঁলোকৰ একো নাযায়, তেওঁলোকৰ মাত্ৰ পইচা লাগে। পৰ্যটকৰ পৰা পইচা পাই পুৰা সুবিধা কৰি দিছে, মদ মাংস যি খায় পুৰা পাৰ্টিৰ কাৰণে সুবিধা কৰি দিছে, কিন্তু সিহঁতৰ ভিতৰৰ মানুহে মদ খাব নোৱাৰিব, তেনেকুৱা এটা ছিষ্টেম তেওঁলোকৰ আছে। বাহিৰৰ মানুহ তালৈ যায়, বিদেশী পৰ্যটক আহে, বেছিভাগ ভাৰতৰ মানুহে যায়, ঠিক আছেনে, বেছিভাগ কি যায়, ভাৰতৰ মানুহে যায়। কলে যায় এই ওকে ক'ত যায়, ভাৰতৰ মানুহে কি যায়, বেছিভাগ ভাৰতৰ মানুহ যায়। কলে যায়, ক'ত যায়, মালদ্বীপলৈ যায়। চ' মানে কি বহুত ইনকাম হয়, ঠিক আছে। এই মালদ্বীপটো কি হয়, কোৰেল আইলেণ্ড হয়, কোৰেল, কোৰেল ৰিফ আমি চিনি পোৱা নাই, কোৰেল এটা কি হয়, এটা সাগৰীয় জীৱ হয়। এই সাগৰীয় জীৱবিলাক মৰি পেলাই এটা একদম টান ৰূপ লৈ পেলাই কি বনিছিলে, মালদ্বীপ বনিছিলে, ঠিক আছেনে। চ' ইয়াত কি হয়, টুৰিষ্টৰ ওপৰত ডিপেণ্ডেবল, ভাৰতৰ অধিকাংশ মানুহ কি হয় তাত ফুৰিবলৈ যায়, মানে হানিমুনৰ কাৰণেও যাব পাৰে বুলি ক'ব পাৰি। চ' যিকোনো সময়তে যিকোনো মানুহ ইয়াত ফুৰিবলৈ যায়, ঠিক আছেনে, যায়। চ' এইটো যেনেকুৱা, ঠিক তেনেকৈ আমাৰ লক্ষদ্বীপো আছে, ঠিক তেনেকুৱা আমাৰ লক্ষদ্বীপ আছে। এই লক্ষদ্বীপ এটা কি হয়, আইলেণ্ড হয়। এই লক্ষদ্বীপ এটা আইলেণ্ড হয়, যিটো আইলেণ্ড কি হয়, যিটো আইলেণ্ডটো কোৰেল ৰিফৰ দ্বাৰাই বনিছে, কোৰেলৰ পৰা বনিছে। কোৰেল এটা সাগৰীয় জীৱ, যিবোৰ জীৱ বহুত, যিবোৰ জীৱ বহুত বছৰ মৰি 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 তাত জমা হৈ হৈ জমা হৈ হৈ কি হয়, এটা ওখ আইলেণ্ড মানে মাটিৰ ৰূপ ল'লে। তাত কি হয় মানে তাত বহুত বেছি ওখ বিল্ডিং চিল্ডিং বনাব নোৱাৰি, কাৰণ পৰি ভাগি যোৱাৰ চান্স আছে তাত, ঠিক আছে নে। সেইখিনি বনাব নোৱাৰি অকল ভিলা, চাপৰ চাপৰ ঘৰ বনোৱা হয়, ভিলা বনোৱা হয়, সেইবিলাক ক'ত আছে, লক্ষদ্বীপত আছে, ঠিক আছে। চ' কি কৰিলে ইয়াত যেতিয়া সেইখিনি হৈ গ'ল, ভাৰতক বৰ্জন কৰিব ধৰিলে, ভাৰতত বৰ্জন, ভাৰতক বৰ্জন কৰা দেখি আমাৰ পি এম কোন, ভাৰতৰ গৰিমা কোন, আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া কি কৰিলে, 4 জানুৱাৰীত চিম্পলি লক্ষদ্বীপ ফুৰিবলৈ গ'ল, চিম্পলি লক্ষদ্বীপ ফুৰিবলৈ গৈ 2 কপিমান ফটো মাৰিলে, হয়নে, 2 কপিমান ফটো মাৰি পেলাই ভাইৰেল হৈ গ'ল। সেই 2 কপিমান ফটো যেতিয়া পালে, সেই ফটো দেখুওৱা গ'ল যে আপোনালোকে, তেওঁ মানে মুখেৰে কোলাই কোৱা, ফটোৱে ক'লে যে, তেওঁ ক'লে যে আপোনালোকে ইমান পইচা খৰচ কৰিব মালদ্বীপলৈ যায় কি চাবলৈ, কোৰেল চাবলৈ যায়, সেই পৰিৱেশটো আপুনি এনজয় কৰিবলৈ যায়, এই লক্ষদ্বীপৰ ফটোৰ লগত কম্পেয়াৰ কৰকচোন আপুনি কি বেলেগ দেখিব। চ' যেতিয়াই দেখিলে যে বাহ, মালদ্বীপতকৈও লক্ষদ্বীপ ধুনীয়া দেখোন, একেই আছে, একেই ভিলা আছে, একেই মানে একেই পৰিৱেশ, একেই কোৰেল আছে, চব আছে, এতিয়া কি কৰিলে, আমাৰ বহুতখিনি চেলিব্ৰিটিয়ে ধৰি লওক, বহুতখিনি মানুহে ষ্টেণ্ড দিলে, ষ্টেণ্ড কৰি পেলাই কৰিলে ইয়াত যাবলৈ কেঞ্চেল কৰিলে, যিবিলাক ফ্লাইট টিকেট বুক কৰা হৈছিলে মালদ্বীপলৈ যোৱা, চব কেঞ্চেল কৰি পেলাই চব লক্ষদ্বীপলৈ যাবলৈ ল'লে। লক্ষদ্বীপ এটা আইলেণ্ড হয়, যিটো আইলেণ্ডত 96% কি আছে, মুছলিম পিপুল আছে, 96% কি আছে, মুছলিম পিপুল আছে, ক'ত আছে, লক্ষদ্বীপত আছে। এই লক্ষদ্বীপ আইলেণ্ডটো ভাৰতৰ, ভাৰতে যদি ল'ব নোৱাৰিলে হেঁতেন এই পাকিস্তানৰ হাতলৈ গুচি গ'ল, ঠিক আছেনে। এই লক্ষদ্বীপ আইলেণ্ডটো যদি ভাৰতৰ মানুহে ল'ব নোৱাৰিলেহেঁতেন, যদি বল্লভভাই পেটেলে ল'ব নোৱাৰিলেহেঁতেন, এই পাকিস্তানে ল'লেহেঁতেন, ভাৰতৰ সৈন্য বল্লভভাই পেটেলে পঠিওৱাৰ আধা ঘণ্টাৰ পাছত পাকিস্তানী চলজাৰ আহি পাইছে যে তেওঁলোকে অপকাৰ কৰিবৰ কাৰণে, দেখিলে যে আমাৰ ইয়াত ভাৰতৰ পতাকা উত্তোলন হৈ গ'ল, তেওঁলোকে কি কৰিব আৰু, ঘূৰি গুচি গ'ল আৰু, নহ'লে যদি কেনেবাকে যদি এইটো পাকিস্তানে পাই গ'লহেঁতেন কি হ'লহেঁতেন, বহুত ডাঙৰ কথা হ'লহেঁতেন, কিয় ডাঙৰ কথা হ'লহেঁতেন, কাৰণ পাকিস্তানৰ কোনো নিজা অস্তিত্ব নাই, পাকিস্তানৰ কি নাই, নিজা অস্তিত্ব একো নাই, ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত পাকিস্তানৰ নিজা অস্তিত্ব নাই, তেওঁলোক কি হয়, তাহাঁতি কি হয়, আমেৰিকা, চাইনা, যাৰ পৰা যি পায় সেইটোৱে কৰে, ঠিক আছে। যদি ইয়াত যদি কেনেবাকৈ পাকিস্তানৰ ষ্টেণ্ড আহিলেহেঁতেন, ইয়াতো 36টা আইলেণ্ড আছে, কেনেবাকৈ যদি চাইনাক এটা আইলেণ্ড বিকি দিলেহেঁতেন, ঠিক আছে, মানে ক'ব নোৱাৰি পাগলা মানুহ, যদি এটা আইলেণ্ড বিকি দিলেহেঁতেন ইয়াত, চাইনাক ফুটি ফুটি ল'লেহেঁতেন, চাইনা ইয়াত এটা চল যায় এটা গ্ৰুপ ৰাখি দিলেহেঁতেন, ইয়াত পুৰা আৰ্মি ৰাখি দিলেহেঁতেন, আৰু ভাৰতক পুৰা চকু দি থাকিলেহেঁতেন, ভাৰতৰ ফালে পুৰা চকু থাকিলেহেঁতেন, মানে পুৰা ৰাডাৰ চাডাৰ লগাই পেলাই একদম ভাৰতত পুৰা কি হ'লহেঁতেন, নটিচত ৰাখিলেহেঁতেন। চ' ভাৰতে যিহেতু পালে, বহুত ভাগ্য, ভাগ্যৰ কথা, ঠিক আছেনে। চ' মালদ্বীপৰ দৰে এইটো কি হয়, আমাৰ লক্ষদ্বীপ এটা আইলেণ্ড হয়, যিটো আইলেণ্ডৰ কি আছে, 96% কি আছে, মুছলিম মানুহ আছে। তাৰ পাছত কি আছে, ককো আইলেণ্ড আছে, ককো আইলেণ্ড, চৰি, ককো আইলেণ্ড নহয়, ইয়াক কি কোৱা হ'ব, আমাৰ কি আছে, বাৰ্ডৰ কাৰণে বিখ্যাত কিছিলে, মিনিকয় আইলেণ্ড আছিলে, কিছিলে তোমাৰ মিনিকয় আইলেণ্ড আছিলে। এইখিনিলৈকে একো দিগদাৰ পোৱা নাই নহয় চাগে,
এখিলেকে একো দিগদাৰ পোৱা নাই, আইলেণ্ডলৈকে একো দিগদাৰ পোৱা নাই। হ'ল লাক্ষাদ্বীপ পঢ়ি কমপ্লিট কৰিছোঁ। লাক্ষাদ্বীপৰ পাছতে এইফালে আছে আমাৰ আন্দামানৰ নিকোবৰ, এইফালে কি আছে আমাৰ আন্দামানৰ নিকোবৰ। এই আন্দামানৰ নিকোবৰটো ওপৰতে এটা আইলেণ্ড আছিলে কোকো আইলেণ্ড বুলি, কি আইলেণ্ড আছিলে কোকো আইলেণ্ড। এই কোকো আইলেণ্ডটো আকৌ কি কৰিলে আমাৰ জৱাহৰলাল নেহৰু ডাঙৰীয়াই ম্যানমাৰক গিফ্টত দি দিলে, ম্যানমাৰক গিফ্টত দি দিলে, হয়নে, ম্যানমাৰক গিফ্টত দি দিলে। নহ'লে এইটো কি হয় আমাৰে আছিলে কোকো আইলেণ্ড, ঠিক আছে, গিফ্টত দিয়া বস্তু জানো মানুহে বেলেগক দিয়ে, হয়নে। এই কোকো আইলেণ্ড যেতিয়া দিলে ম্যানমাৰক, ম্যানমাৰে আকৌ 4 লাখ দি দিলে, এইটো আকৌ ভাগ দিলে ম্যানমাৰে 4 লাখ দি দিলে। চ' আমাৰ ভাৰতৰ কাৰণেতো এটা বেয়া খবৰ, হয়নে। কোকো আইলেণ্ডটো যেতিয়া ম্যানমাৰে চাইনাক দিলে, ইয়াত যেতিয়া চাইনা থাকিব, চাইনাই ইয়াতো সেনা ৰাখিব পাৰিব, আৰু চাইনাই এইটো লোৱাৰ লগে লগে চাইনাই আমাৰ মিছাইল উৎক্ষেপণ কেন্দ্ৰই হওক বা ৰকেট উৎক্ষেপণ কেন্দ্ৰই হওক সকলো আমাৰ চকুত থাকিব, হয়নে। শ্ৰী হৰিকোটা আমাৰ চকুত আছে, কাৰ, চাইনা চকুত আছে। চ' চাইনাই প্লেন, চাইনাৰ বহুত প্লেন আছে, কেতিয়াবা যদি চাইনাই ইয়াত পাই যায়। এতিয়া চাইনাক কি হৈছে জানে, এতিয়া মালদ্বীপে এই চাইনাৰ ফেভাৰ আহি গৈছে, চাইনাৰ ফেভাৰ পাই গৈছে, কোনে, মালদ্বীপে। এইফালে শ্ৰীলংকা আহি গ'ল, শ্ৰীলংকাটো এখন অৰ্থনীতিৰ ফালৰ পৰা একদম দুৰ্বল, হয়নে, টকা বনাই বনাই হেৰি কৰি মানে কি ভাবিছিলে বহুত ধনী হ'ম বুলি ভাবিছিলে, চব দুৰ্বল হৈ গ'ল, টকা পইচা নাইকিয়া হ'লত চাইনাৰ পৰা টকা ধাৰ ল'লে। চাইনাৰ এটা নিয়মে আছে টকা ধাৰ দিয়াৰ নীতি, হয়নে, ডেট ট্ৰেপ বুলি এটা, ডেট ট্ৰেপ বুলি এটা নিয়মে আছে যে যিমান পাৰি টকা দি দিয়ে চাইনাই, যিকোনো দেশক যদি কিবা হয় টকা দি দিয়ে, টকা দি পেলাই ইমানে টকা দি যদি ধাৰ ঘূৰাব নোৱাৰা হৈ যায় লাষ্টত তেওঁলোকৰ পৰা শোষণ কৰিবলৈ আৰম্ভ কৰে, এক্সপ্লইট কৰিবলৈ আৰম্ভ কৰে চাইনাৰ এইটো নিয়মে। চাইনাই চিপিইচি চিপেক ৰাস্তা ক'ত বনাই আছে, পাকিস্তানৰ মাজেদি কি বনাই আছে, চিপেক ৰাস্তা বনাই আছে, হয়নে, চাইনাই বনাই আছে, ঠিক আছেনে। চ' এইকেইটা আমাক কি আছিলে কোকো আইলেণ্ড, এই কোকো আইলেণ্ডটো কোনে দিলে, জৱাহৰলাল নেহৰুৱে কাক দিছিলে, ম্যানমাৰক দিছিলে, ম্যানমাৰে কাক দিলে, ম্যানমাৰে দি দিলে কাক, চাইনাক দি দিলে, ঠিক আছে। এই কোকো আইলেণ্ডৰ তলত ডাঙৰ আইলেণ্ড আছে, এই আইলেণ্ডটো ক'ৰ ভাগ হয়, আমাৰ শিৱালী হিমালয়ৰ ভাগ হয়, শিৱালী হিমালয়ৰ ভাগ হয়। শিৱালী হিমালয় কি আছে, আমাৰ আৰাকান পৰ্বত আছে, আৰাকান পৰ্বত আছে, হয়নে, ই কি কয় আমাৰ অসম আৰু মেঘালয়, চৰি, অসম আৰু কি এইটো ম্যানমাৰৰ মাজত আছে, হয়নে। তাৰ পৰা এই মাজৰ ভাগডোখৰ পানীয়ে ছিঙিলে, ছিঙি পেলাই এইডোখৰ কি আছে আমাৰ আইলেণ্ড আছে, ক'ত আছে আইলেণ্ডটো, ইয়াত আছে, কি আইলেণ্ড, আন্দামানে নিকোবৰ আইলেণ্ড। এই আইলেণ্ডটো ক'ত আছে, সাগৰৰ মাজত আছে, সাগৰৰ মাজত আছে, আৰু সাগৰৰ মাজতে থাকিব আইলেণ্ড, কাৰণ চাৰিওফালৰ পৰা পানীৰে আগুৰি থাকিব লাগিব। আৰু যিটো পেনিনচুলাৰ বুলি কয় তাক কি ক'ব, তিনিফালৰ পৰা যিটো পানীৰে আগুৰিব, মানে ডেকান পেনিনচুলাৰ প্লেটিউ, হৈ গ'ল। চ' এই আইলেণ্ডটোত কিমান আছে, 572টা সৰু সৰু আইলেণ্ড আছে, 572টা কি আছে সৰু সৰু আইলেণ্ড আছে, তাৰে মাত্ৰ 36টাহে পৰ্যটকৰ বা স্থানীয় ইনহেবিটেণ্ট কাৰণে মানে কি কোৱা আছে, এৰি থোৱা আছে, বাকীবোৰত মানুহ যাব নোৱাৰে, মানে বাকীবোৰত মানুহ যাব নোৱাৰে। তাৰে এটা ইম্পৰ্টেণ্ট আইলেণ্ড আছে, সেই ইম্পৰ্টেণ্ট আইলেণ্ডটো হৈ গ'ল কি জানো, আমি সেইটো হ'ল নৰ্থ চেণ্টিনেল, কি নাম, নৰ্থ চেণ্টিনেল, নৰ্থ চেণ্টিনেল, নৰ্থ চেণ্টিনেল বুলি এটা আইলেণ্ড আছে। এই আইলেণ্ডটোৰ লগত ধুনীয়া কাহিনী এটা জড়িত হৈ আছে। এই নৰ্থ চেণ্টিনেল আইলেণ্ডটোত থকা মানুহবিলাকক কোৱা হয় নৰ্থ চেণ্টিনেলিজ, নৰ্থ চেণ্টিনেলিজ, নৰ্থ চেণ্টিনেলিজ বুলি কোৱা হয়। এই নৰ্থ চেণ্টিনেলিজ মানুহবিলাকে ৱৰ্ল্ডৰ লগত কানেক্ট নাথাকে, বাকী বাহিৰৰ দুনিয়াৰ লগত তেওঁলোকৰ কোনো সম্পৰ্ক নাই, তেওঁলোকে অকলে থাকে, যি হওক যি নহওক তেওঁলোক অকলে থাকে, তেওঁলোকৰ লগত বাহিৰৰ দুনিয়াৰ কোনো সম্পৰ্ক নাই, না না মোবাইল আছে, না নেটৱৰ্ক আছে, না টিভি আছে, না কাৰেণ্ট আছে, না বাৰ্গাৰ পায় তাত, না পিজ্জা পায়, না তাত ভাত, না তাত ভুজি পায়, না ফৰ্চুনাৰ পায়, একো নাপায় তাত। তেওঁলোকে গছৰ কাপোৰ কানি বহুত কম পায়, ফল মূল বনৰীয়া জীৱ জন্তু খাই জীয়াই থাকে, ঠিক আছে, তেওঁলোকে বাহিৰৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই। এই এবাৰ এজন মানে এবাৰ এজন আহিছিলে, তেওঁ কি কৈছিলে, খ্ৰীষ্টিয়ান ধৰ্ম প্ৰচাৰ কৰিম বুলি আহিছিলে, ঠিক আছেনে, তেওঁ আহিছিলে খ্ৰীষ্টিয়ান ধৰ্ম প্ৰচাৰ কৰিম বুলি, সৰু ল'ৰাজন আহিছিলে, তেওঁক বাৰে বাৰে ৱাৰ্নিং দিয়া হৈছিলে তেওঁলোকৰ ফালৰ পৰা যে আমাৰ ইয়াত প্ৰৱেশ নকৰিবা, এইটো তোমালোকৰ কাৰণে নহয়, আমি অকলে থাকোঁ, ঠিক আছেনে, ইয়াত তোমালোকে প্ৰৱেশ নকৰিবা বুলি তেওঁলোকে এটা আদেশ দিছিলে। কিন্তু সেই ল'ৰাটোৱে ফলো নকৰিলে, তেওঁ অলপ শুকান মাছ আনিছিলে, এটা ফুটবল আনিছিলে, তেনেকৈ অলপ খোৱা বস্তু আনি পেলাই তেওঁলোকৰ লগত মিলি পেলাই সেই মানুহখিনি সংস্কাৰ কৰিবলৈ বিচাৰিছিলে, তেওঁলোকক কি হ'লে খ্ৰীষ্টান ধৰ্ম প্ৰচাৰ কৰিবলৈ আহিছিলে, কিন্তু তেওঁ মাৰা গ'ল, তাত তেওঁ কি বোলে বধ কৰিলে, তাতে মাৰি পেলালে। চ' এইটো কিবা এটা ভাৰতৰ এটা পাৰ্ট, ঠিক আছেনে, ভাৰতৰ এটা পাৰ্ট। চ' ভাৰতৰ এইটো ক'ভিডৰ সময়ত ভাৰতৰ পৰা
অলপ সহায় দিম বুলি হেলিকপ্টাৰ লৈ গৈছিলে, ধৰক পাতি লৈ খোৱা বস্তু লৈ হেলিকপ্টাৰ দি পেলাই ভাৰতৰ পৰা পঠাইছিলে যে যোৱা নৰ্থ চেণ্টিনেলিজ পিপুলখিনি কি হৈ আছে চাই আহা এবাৰ, তেওঁলোক খবৰ খাতি লোৱা। যেতিয়া ওপৰত হেলিকপ্টাৰ ঘূৰিবলৈ ল'লে তলৰ পৰা কাৰ মাৰিবলৈ আৰম্ভ কৰি দিলে, ধেনুকা উলিয়াই মাৰিবলৈ আৰম্ভ কৰি দিলে। তেতিয়া ইয়াৰ পৰা ভাৰত চৰকাৰলে ফোন আহিলে যে হেলিকপ্টাৰৰ পৰা আমি এতিয়া কি কৰোঁ, যে ইয়াত দেখোন কাৰ চাহে মাৰিছে আমাক ধেনু দেখুৱাইছে কি কৰা যায়। তেতিয়া ভাৰত চৰকাৰে ক'লে তেন্তে তাত চব ঠিক আছে, কোনো সমস্যা নাই, তাত ঘূৰি আহা, ঠিক আছে, কোনো সমস্যা নাই, তাত ঘূৰি আহা, চব ভাৰতে ইয়াত অকল চকুৱে ৰাখে, ঠিক আছেনে, কিপ আই বা হেণ্ডছ অফ, হয়নে, কিপ আইজ, কিপ আইজ, চকু ৰাখিব কিন্তু একো নকৰিব, হেণ্ডছ অফ, হেণ্ডছ অফ কৰি ৰাখিব, হয়নে, একো কাম নকৰিব মানে কিন্তু চকু ৰাখি থাকিব যাতে কোনোবাই একো দিগদাৰ নকৰে সিহঁতক আহি পেলাই, কিন্তু একো কাম নকৰিব, ঠিক আছেনে, কিপ আইজ বা হেণ্ডছ অফ থাকিব ইয়াত, ঠিক আছেনে। এইটো কি হয় আমাৰ লক্ষাদ্বীপ হয়, চৰি, কি হয় আন্দামানে নিকোবৰ দ্বীপপুঞ্জ। চ' আমি বুজি পাইছোঁ নে, কিবা দিগদাৰ পাইছোঁ নেকি, আমি কিবা দিগদাৰ পাইছোঁ নেকি, আমি একো দিগদাৰ পোৱা নাই, ধুনীয়াকৈ বুজি পাইছোঁ নাই, ধুনীয়াকৈ বুজি পাইছোঁ নাই গোটেই বস্তুখিনি। ভাৰতৰ ভৌগোলিক বিভাজনৰ চাৰিটা, আমি চাৰিটা বিভাজন আমি কমপ্লিট কৰিলোঁ, উত্তৰ বিশাল পৰ্বতমালা কমপ্লিট, নাডাল প্লেট সমতল ভূমি কমপ্লিট, মালভূমি অঞ্চল কমপ্লিট, মৰুভূমি অঞ্চল কমপ্লিট, হয়নে, মৰুভূমি অঞ্চল কমপ্লিট, কি কি আছিলে, মৰুভূমি অঞ্চল ৰাণ অফ কুচ আছিলে, আৰু কি আছিলে আমাৰ এইটো ৰাজস্থানৰ থৰ মৰুভূমি আছিলে, আৰু লাডাখৰ ঠাণ্ডা মৰুভূমি আছিলে, ঠাণ্ডা মৰুভূমি আছিলে, ঠিক আছেনে, ঠাণ্ডা মৰুভূমি আছিলে, সেইখিনি হৈ গ'ল। তাৰপৰা ডেকান প্লেটিও আহিলে, ধাৰুৱা প্লেটি বুলি কয়, কাক কয় ধাৰুৱা প্লেটি বুলি, কৰ্ণাটকৰ যিটো প্লেটিও তাক ধাৰুৱা প্লেটি বুলি কয়। তাৰপৰা আৰু কি আছিলে আমাৰ এইফালে, কি আছিলে আমাৰ এইফালে, এইফালে আছিলে আমাৰ এইটো কি প্লেটিও আছিলে, মেঘালয় প্লেটিও আছিলে, মেঘালয় প্লেটি আছিলে, আৰু ছোটা নাগপুৰ প্লেটি বুলি কাক কয়, ঝাৰখণ্ড প্লেটিক ছোটা নাগপুৰ প্লেটিও বুলি কোৱা হয়, ঝাৰখণ্ড প্লেটিও কি বুলি কোৱা হয়, ছোটা নাগপুৰ প্লেটিও বুলি কোৱা হয়। চ' জিঅ'গ্ৰাফি আমি বুজি পাইছোঁ নাই, কিবা টান পাইছোঁ নেকি, টান পালে মোক ক'বা, নৰ্মদা নদীয়ে এইফালে ভাগ কৰিছিলে, আমি সেইখিনি পঢ়িলোঁ, আৰু ওপৰত আমি পঢ়িছিলোঁ মানে গোটেই হিমালয়খিনি আমি ভাগ কৰিলোঁ। চ' আমাৰ ভৌগোলিক বিভাজন কমপ্লিট হৈছে আজি, ঠিক আছে, নেক্সট ক্লাছ কাইলৈ।